এবাৰ খবৰ বহিৰ্বিশ্বৰ বিশ্বজুৰি অমিক্ৰনৰ দ্ৰুত সংক্ৰমণ হৈছে ব্ৰিটেইনত এদিনতে 10,000 লোক অমিক্ৰনত আক্ৰান্ত হৈছে বিগত 24 ঘণ্টাত ব্ৰিটেইনত 90,418 জন লোক কৰোনাত আক্ৰান্ত হৈছে এই মুহূৰ্তলৈকে দেশখনত 24,968 গৰাকী লোক অমিক্ৰনত আক্ৰান্ত হোৱাৰ খবৰ আহিছে 24 ঘণ্টাত ব্ৰিটেইনত 125 জন লোকৰ মৃত্যু হৈছে ইয়াৰে 7 জন নতুন ভেৰিয়েণ্ট অমিক্ৰনত মৃত্যু হোৱাৰ খবৰ আহিছে ভাৰততো আনফালে ক্ৰমাৎ বৃদ্ধি পাইছে অমিক্ৰনৰ সংক্ৰমণ দেশত এই মুহূৰ্তলৈকে 151 গৰাকী অমিক্ৰনত আক্ৰান্ত হৈছে দেশৰ 11খন ৰাজ্যত অমিক্ৰনৰ সংক্ৰমণ বৃদ্ধি পাইছে মহাৰাষ্ট্ৰত 54 গৰাকী দিল্লীত 22 গৰাকী ৰাজস্থানত 17 গৰাকী আক্ৰান্ত হৈছে একেদৰে কৰ্ণাটকত 14 গৰাকী তেলেংগানাত 20 গৰাকী কেৰালাত 11 গৰাকী অমিক্ৰনত আক্ৰান্ত হৈছে গুজৰাটত 9 গৰাকী আৰু অন্ধ্ৰপ্ৰদেশত 1জন লোক অমিক্ৰনত আক্ৰান্ত হৈছে মহাৰাষ্ট্ৰত দেওবাৰৰ দিনটোত 6জন নতুনকৈ অমিক্ৰনত আক্ৰান্ত হোৱাৰ খবৰ আহিছে এতিয়ালৈকে ৰাজ্যখনত 54 গৰাকীলৈ বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা অতি উদ্বেগজনক খবৰ হৈছে এয়া অমিক্ৰনৰ দিশজুৰি এতিয়া বৃদ্ধি পাইছে লগতে বহিৰ্বিশ্বতো বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে ব্ৰিটেইনত ধাৰাবাহিকভাৱে বৃদ্ধি পাই গৈ আছে এইদৰে এতিয়া অমিক্ৰনে যেন সংহাৰী ৰূপ ল'বলৈ লৈছে ভাৰতত 150ৰো অধিক এতিয়া লোক কৰোনাৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনত আক্ৰান্ত হোৱাৰ খবৰ আহিছে যি এক উদ্বেগজনক খবৰ